নমস্কাৰ সৰ্বপ্ৰথমে মই অসমবাসী ৰাইজলৈ অলেখ শুভকামনা জনাওঁ যে আজি যেনেকৈ অসমবাসীৰ লগত দেশৰ জাতি মাটি আৰু সংস্কৃতিৰ ৰক্ষাৰ্থে যি মহান সংগ্ৰামত জপিয়াই পৰিছে তাত যেন আমি সফল হ'ব পাৰোঁ। আচলতে মোৰ লগত কিছুমান আগ্ৰহ অনুভূতি জোকাৰি আছিল, এক কথাত ক'বলৈ গ'লে কামুৰি আছিল, যাৰ বাবে ভিডিঅ'টো বনোৱাৰ প্ৰয়োজন কৰিলোঁ। বিশেষকৈ যিখন চৰকাৰে পৰিৱৰ্তনৰ নামত সমূহ অসমত কাটৰ আন্দোলন নেওচি অলেখ অসমীয়াৰ পঞ্জৰণ আপোনাক ধৰিলে নোৱাৰি দিল্লীৰ ওচৰত আঠুৰে শৰণাপন্ন বিদেশী প্ৰমাণৰ হাতত নিজৰ দেশ মাটি গতাই দিবলৈ এবাৰ কুণ্ঠাবোধ নকৰিলে সেইখন চৰকাৰৰ পৰা আমি ভৱিষ্যতে কিবা আশা কৰিব পাৰোঁনে? হেঁচা কিয় আমাৰ এই পাখণ্ড ভণ্ড এক কথা ক'বলৈ গ'লে দালাল কেইজনৰ পৰা ইয়াতকৈ আৰু বেছি যিহেতু এফালে সমূহ অসমবাসীয়ে চিঞৰত গহন পাইছে, আনফালে তেওঁলোক নিজৰ আত্মগৌৰৱত গৌৰৱান্বিত হৈ তালিয়া বজাইছে। নাজানো তেখেতৰ নাম কোনে এইটো ৰাখিছিলে, যিহেতু পৰিস্থিতিৰ সাপেক্ষে তেখেতৰ এই নামটো একেবাৰে প্ৰযোজ্য নহয়। সেইকাৰণে যে এফালে দেশৰ জনসাধাৰণে চিঞৰত গগন ফালিছে আৰু তেওঁ আনফালে নিজৰ আত্মগৌৰৱত গৌৰৱান্বিত হৈ তালিয়া বজাইছে। সেইকাৰণে তেখেতৰ নাম কি হ'ব লাগিছিল জানে? যে অসমৰে কলংক আত্মনন্দ, বঙালৰে বংশ কেৱানন্দ, সকলোৰে আতংক আত্মনন্দ। সিমানখিনি হোৱাৰ পিছতো আমাৰ এচাম নিজ মানুহে এটা ঘৰ, এটা দমকল, এটা লেট্ৰিন অথবা চৰকাৰী আন কোনো সাহায্যৰ পোৱাৰ আশাত তেওঁলোকৰ জয়গান গাবলৈ গুণ গঢ়ানিবলৈ কিন্তু আজিও পাহৰা নাই। আৰু চাপত ইমানেই দিছে, তহঁতক যদি গোটেই বছৰটো মই গাড়ী পালোঁ তথাপিও কিন্তু মোৰ হেঁপাহ নপলায়। কিন্তু ভয়ো লাগে পাৰিব নোৱাৰোঁ, নহ'লে আমাৰ সেই ৰঙা টুপি পিন্ধা ৰাতিলৈ ঘূৰি ফুৰা চাহকেইজন আহি ক'ব বোপা ব'লা দুদিনমান আমাৰ তাত থাকিবা, দুচাৰমান ভালকৈ খালে সকলো অসমীয়া গিৰি মুখেৰে পাহৰিব। যিহেতু এতিয়া দেশত যি পৰিস্থিতিৰ সৃষ্টি হৈছে, সঁচা কথা কোৱাটো দূৰৰে কথা, মুখ খুলি লাগিব। তথাপিও যি ক'বলৈ আছে ক'লোঁ, যি ক'লোঁ যি নক'লোঁ, কিয়নো ইমানখিনি অসমীয়াৰ খাওঁ খপনি গালি অভিশাপ খাইছে যেতিয়া মোৰ পৰা অলপ নিজৰ বুলি গ্ৰহণ কৰিলে একো তেওঁলোকৰ ক্ষতি নহয়। ক্ষমতাশালী মানুহ যিহেতু মই ভাবোঁ তেওঁলোকৰ ক্ষতি নহ'ব। সেয়েহে যিকোনো ক্ষেত্ৰত মই ইমানেই ক'ম, স্বাধীনতা টুকুৰা টুকুৰ কৰিব মোৰ দেশ, মানুহ মৰা ঠিকিলা তুমি নিজকে পাহৰিব হৃদয়তে গান পাতি শুনিছো দিবাৰ দুদিনৰ পৃথিৱীত মিলিজুলি থাকিলে তুমি গোৱা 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 ক'ত পাৰা টুকুৰা টুকুৰ কৰিবলৈ মোৰ দেশ, স্বাধীনতা ক'ত পাৰা তুমি নিজকে